আজিৰ ভিডিঅ'টোত আলোচনা কৰিম এডিআৰই এক্সামৰ কাৰণে কেনেকৈ প্ৰিপাৰেশ্যন আৰম্ভ কৰিবা, কোনকেইটা সাবজেক্টৰ ওপৰত গুৰুত্ব দিব লাগিব আৰু সিলেবাস কি আহিব সম্পূৰ্ণ আজিৰ ভিডিঅ'টোত আলোচনা কৰিম। সো ভিডিঅ'টো শেষলৈকে চাই থাকিবা আৰু মোৰ চেনেলটোত নতুনকৈ আহিলে চেনেলটো সাবস্ক্ৰাইব কৰি দিবা। জানোৱা হওক এডিআৰই এক্সাম কি হয়। এডিআৰই এক্সাম হৈছে আসাম চৰকাৰে দিয়া এটা ৰিক্ৰুটমেণ্ট এক্সাম, যাৰ জৰিয়তে বিভিন্ন গভৰ্ণমেণ্ট জব গ্ৰেড 3 আৰু গ্ৰেড 4 ফিল কৰা হয়। এই এক্সামত সাধাৰণতে এই বিষয়বোৰ থাকে: জেনেৰেল নলেজ, জিকে, কাৰেণ্ট এফেয়াৰ্স, ৰিজনিং, মেথমেটিক্স, বেসিক আৰু ইংলিছ এছামিছ লেংগুৱেজ। বহুতেই ভাবে এডিআৰই এক্সাম থ্ৰ এক্সাম, কিন্তু সঠিক ষ্ট্ৰেটেজি থাকিলে এই পৰীক্ষা ক্লিয়াৰ কৰা একেবাৰে পজিবল। ফাৰ্ষ্ট ষ্টেপত সিলেবাস ভালকৈ বুজি ল'ব লাগিব। প্ৰথমতে সিলেবাস ভালকৈ বুজি ল'ব লাগিব, কোন টপিক ইজি, কোন টপিক ডিফিকাল্ট আৰু কোন টপিক অধিক মাৰ্কছ আহে। সিলেবাস নজনাকৈ ষ্টাডি আৰম্ভ কৰিলে এনে সময় নষ্ট হ'ব। দ্বিতীয় ষ্টেপত ডেইলি ৰুটিন বনাব লাগিব। এটা ফিক্সড ৰুটিন বহুত ইম্পৰ্টেণ্ট। উদাহৰণ, ৰাতিপুৱা জিকে প্লাছ কাৰেণ্ট এফেয়াৰ্স আৰু দিনত মেথছ প্ৰেক্টিছ আৰু সন্ধিয়া ৰিজনিং প্লাছ ৰিভিজন আৰু ৰাতি প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন পেপাৰ। নিয়মিত পঢ়া আৰু ছাকচেছৰ মূল চাবিকাঠি। আৰু ষ্টেপ 3ত ইম্পৰ্টেণ্ট ছাবজেক্টছ ফ'কাছ। ইম্পৰ্টেণ্ট ছাবজেক্টছ ফ'কাছ কৰিব লাগিব, গুৰুত্ব দিব লাগিব ইম্পৰ্টেণ্ট ছাবজেক্টছৰ ওপৰত। প্ৰথমত জেনেৰেল নলেজৰ ওপৰত গুৰুত্ব দিব লাগিব। আসাম হিষ্টৰী, ইণ্ডিয়া, বেচিক জিকে, ইম্পৰ্টেণ্ট চেমছ, ষ্টেটিক জিকে। দ্বিতীয় ষ্টেপত কাৰেণ্ট এফেয়াৰ্ছ লাষ্ট 6 পৰা 12 মান্থ আৰু গভৰ্ণমেণ্ট চেমছ, আসাম আপডেটছ এইবোৰৰ বিষয়ে। পিছত মেথমেটিক্সৰ পাৰ্চেণ্টেজ ওলোৱা, ৰেচিঅ' ওলোৱা আৰু প্ৰফিট এণ্ড লছ চিম্পল কেলকুলেশ্যন প্ৰেক্টিছ। আৰু ৰিজনিং, চিৰিজ, কোডিং, ডিকোডিং আৰু পুজল এইবোৰৰ ওপৰত গুৰুত্ব দিব লাগিব। আৰু ষ্টেপ 4ত প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন পেপাৰ ছল্ভ কৰিব লাগিব। এইটো আটাইতকৈ ইম্পৰ্টেণ্ট হয় ষ্টেপ, কাৰণ এক্সাম পেটাৰ্ণ বুজা যায়, ৰিপিটেড কুৱেশ্যনছ ধৰা হয়। বহুতো ৰিপিটেড কুৱেশ্যন আহি থাকে আৰু টাইম মেনেজমেণ্ট ইম্পৰ্টেণ্ট হয়। মিনিমাম 10 পৰা 15 ছেকেণ্ডত প্ৰেক্টিছ কৰা আৰম্ভ কৰিব লাগিব এটা কুৱেশ্যনৰ ওপৰত। আৰু ষ্টেপ 5ত টাইম মেনেজমেণ্ট কৰা শিকিব লাগিব। এক্সাম হলত স্পীড প্লাছ একুৰেচি লাগিব। মক টেষ্ট দিব লাগিব, টাইমাৰ লগাই প্ৰেক্টিছ কৰিব লাগিব। ইজি কুৱেশ্যন ফাৰ্ষ্ট ছল্ভ কৰিব লাগিব। আৰু ষ্টেপ 6ত ৰিভিজন কৰিবলৈ নাপাহৰিব। অনেক ষ্টুডেণ্টছে মিষ্টেক কৰে, কেৱল নতুন টপিক পঢ়ে, ৰিভিজন নকৰে। সেয়ে একমাহ অনলি ৰিভিজন, মক টেষ্ট আৰু উইক টপিক ইম্প্ৰুভ কৰিব লাগিব। ছাত্ৰীসকল, এডিআৰই এক্সাম কোনো ইম্পচিবল এক্সাম নহয়। সঠিক প্লেন প্লাছ ডেইলি প্ৰেক্টিছ প্লাছ ৰিভিজন থাকিলে তুমি ডেফিনেটলি ছাকচেছ হ'ব পাৰিবা। মনত ৰাখিবা, কনচিষ্টেঞ্চি ইজ মোৰ পাৱাৰফুল দেন টেলেণ্ট। ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ এটা কৰি দিবা। ধন্যবাদ।